নমস্কাৰ, আজি আমি শুনিম লক্ষ্মীনাথ বেজবৰুৱাৰ বুঢ়ী আইৰ সাধুৰ লটকন সাধুটো। এখন দেশত লটকন নামেৰে এটা বৰ দুখীয়া বামুণ আছিল। বামুণৰ ঘৈণীয়েকজনীৰ বৰ মুখ চোকা আছিল। গিৰিয়েকে টকা কৰি ঘুটি আনিব নোৱাৰে দেখি তাই সদায় গিৰিয়েকক দপালি থাকে। ঘৈণীয়েকৰ দপালনি খাই খাই এদিন বামুণৰ মনত বৰকৈ বেজাৰ লাগিল। সি ভাবিলে, মই ঘৰৰ পৰা ওলাই যাওঁ। ৰূপবান এগাল ঘুটি আনিব নোৱাৰিলে আৰু মই ঘৰলৈ উভতি নাহোঁ। ইয়াকে ভাবি বামুণ পুৱাই ঘৰৰ পৰা গুচি গ'ল। বামুণ যাওঁতে যাওঁতে বেলি দুপৰ হ'ল। তেতিয়ালৈকে পেটত খুটকণ এটিও পৰা নাই। ভোকে পিয়াহে বামুণক জৰ্জৰিত কৰিলে। এনেতে আলিৰ কাষতে বামুণে এখন মিঠৈৰ দোকান দেখি ওচৰ চাপি গ'ল। দুপৰীয়া মিঠৈৰ দোকানৰ গৰাকীয়ে খাই বৈ উঠি তাৰ 8 বছৰীয়া পুতেকক দোকান ৰখীয়া পাতি সিটো কোঠালিত অলপ শুইছিল। বামুণ দোকানৰ ওচৰত থিয় হ'লতে ল'ৰাটোৱে সুধিলে, তোমাক কি লাগে? তোমাৰ নাম কি? বামুণে টপৰাই উত্তৰ দিলে, মই মিঠৈ খাবলৈ আহিছোঁ। মোৰ নাম মাখি। এইবুলি বামুণে টপ কৰে মুখত মিঠৈ সুমুৱাবলৈ ধৰিলে। বামুণৰ কাম দেখি ল'ৰাটোৱে বাপেকক মাতি ক'লে, মাখিয়ে মিঠৈ খাইছে। বাপেকৰ চিলমিলকৈ টোপনি আহিছিল। পুতেকে তাৰ টোপনি ব্যাঘাত কৰা দেখি সি আমনি পাই উত্তৰ দিলে, মাখিয়ে মিঠৈ খাইছে যদি খাওক, তই মোক দিগদাৰি কৰি নাথাকিবি। এই কথা শুনি বামুণে লাহেকৈ ল'ৰাটোক ক'লে, শুনিলি এতিয়া, তোৰ বাপেৰে মোক মিঠৈ খাবলৈ কৈছে। এইবুলি বামুণে মিঠৈবোৰ খাই আধ্যা কৰিলে। ল'ৰাটোৱে দেখি সহিব নোৱাৰি আকৌ ৰিঙিয়াই বাপেকক ক'লে, বোপাই, মাখিয়ে মিঠৈ খাই আধ্যা কৰিলে। এইবাৰ বাপেকে ভেকাহি মাৰি দি ক'লে, অফ, আধ্যা কৰিলে যদি কৰক, তই কেতকেপাই নাথাকিবি। ল'ৰাটোৱে এই কথা শুনি বাপেকক কথাটো ভালকৈ বুজাই ক'বলৈ ভিতৰলৈ উঠি গ'ল। আৰু সেই সুৰুঙাতে বামুণে মিঠৈ দোকানীৰ হাতনি পেৰাটো তাতে পৰি থকা দেখি তাৰ পৰা দুকুৰি ৰূপ উলিয়াই লৈ পলাই উৰ্ধম কৰিলে। ল'ৰাটোৱে বাপেকক জগাই মাখিয়ে মিঠৈ খোৱা কথাটো ভাঙি ক'লত বাপেকে বাহিৰলৈ ওলাই আহি দেখিলে যে তাৰ মিঠৈ এটাইবোৰ খালে। সি তেতিয়া ল'ৰাটোক বৰকৈ খং কৰিলত ল'ৰাটোৱে ক'লে, মই দেখোন তোমাক গুৰিৰে পৰা কৈয়ে আছিলোঁ মাখিয়ে মিঠৈ খাইছে বুলি, তুমিহে ক'লা খাওক। বাপেকে ক'লে, তই কৈছিলি মাখিয়ে খাইছে বুলি, মানুহে খাইছে বুলি নক'লি কিয়? পুতেকে উত্তৰ দিলে, সি মোক তাৰ নাম মাখি বুলি কৈছিল। বাপেকে কোনফালে মানুহটো পলাই গ'ল পুতেকক সুধি লৈ তাৰ ঘোঁৰাটোত লৰালৰিকৈ উঠি সেইফালেই খেদি গ'ল। ইফালে বামুণে মিঠৈ খাই বেগাবেগিকৈ পলাই গৈ থকাত ভাগৰ লাগি বাটৰ কাষৰে গছ এজোপাৰ তলত বহি অলপ জিৰাইছিল। এনেতে হঠাৎ হাবিৰ পৰা এটা গাহৰি ওলাই আহি বামুণৰ ফালে চোঁচা ল'লে। বামুণ উঠি গছজোপাৰ চাৰিওফালে ঘূৰিবলৈ ধৰিলে আৰু গাহৰিটোও ঘূৰিবলৈ ধৰিলে। এইদৰে দুয়ো ঘূৰি থাকোঁতে এবাৰ বামুণে খপ কৰি গাহৰিটোৰ নেজত ধৰিলে। বামুণে গাহৰিৰ নেজত ধৰি ঘূৰি থাকোঁতে তাৰ খোচনৰ পৰা সেই ৰূপবোৰ এটা এটাকৈ গছজোপাৰ চাৰিওফালে সিঁচৰতি হৈ পৰিল। বামুণে গাহৰিৰ নেজডাল এৰিব নোৱাৰা হ'ল, কাৰণ এৰিলেই তাক গাহৰিয়ে হাং কৰিব। ইফালে মিঠৈৰ মালিকে ঘোঁৰাত উঠি গৈ সেইখিনি পাই দেখিলে যে গাহৰি নেজত ধৰি এটা মানুহে এজোপা গছৰ চাৰিওফালে ঘূৰিব লাগিছে। সি
সেইখিনিতে তার ঘোঁৰাটোৰ পিঠিৰ পৰা নামি বামুণক সুধিলে, ককাই, তুমি গাহৰিটোৰ নেজত ধৰি তাক এইদৰে ঘূৰাই আছা কিয়? বামুণে উত্তৰ দিলে, তোমাৰ কথাৰ উত্তৰ দিবৰ মোৰ আজৰি নাই। তুমি জানো দেখা নাই সেই টকাবোৰ? সি ক'লে। দেখিছো, বামুণে ক'লে, গাহৰিটো এইদৰে ঘূৰাই থাকিলে গাহৰিটোৱে পাকে প্ৰতি ৰূপ লাদি দিয়ে, সেই দেখি ঘূৰাইছোঁ। মিঠৈ দোকানীয়ে এই কথা শুনি ভাবিলে, আজি মোৰ অনেক টকা লোকচান হৈছে, যদি এইদৰে এগাল টকা ঘুটি ল'ব পাৰোঁ তেন্তে ভালেই হয়। ইয়াকে ভাবি সি বামুণক ক'লে, ককাই, মোকো পাকচেৰে ঘূৰাবলৈ দিবানে? ময়ো বৰ বিপদত পৰিছোঁ। মোকো যদি পাকচেৰে গাহৰিটো ঘূৰাই ৰূপ ঘটিবলৈ দিয়া বৰ উপকাৰ হ'ব। এটা জুৱা চোৰে মোক আজি বৰকৈ ঠগি মোৰ বহুত টকা চুৰ কৰি নিলে। তাৰ কথা শুনি বামুণে ক'লে, তুমি বিপদীয়া পথিক, তোমাৰ উপকাৰ কৰিলে মোৰ পুইন হ'ব, বাৰু ঘূৰোৱা। এইবুলি সি ঘূৰি থাকোঁতেই গাহৰিৰ নেজডালত মিঠৈৰ দোকানীক ধৰিবলৈ কৈ দোকানীয়ে ধৰিলত হাউট কৰে সি নিজেই এৰি দি লৰালৰিকৈ ৰূপবোৰ গোটাই লৈ দোকানীৰ ঘোঁৰাটোৰ পিঠিত উঠি ঢাপলি মেলি গুচি গ'ল। আৰু দোকানীয়ে গাহৰিৰ নেজডাল এৰিব নোৱাৰি ঘূৰিয়েই থাকিবলৈ ধৰিলে, কাৰণ নেজডাল এৰি দিলেই গাহৰিয়ে তাক মাৰি পেলাব। বামুণ ঘোঁৰাত উঠি ভালেমান বাট গৈ গধূলি এঘৰত আলহী ৰ'লগৈ। ৰাতি সি তাতে খাই বৈ শুই থাকি ৰাতিপুৱাৰ আগতেই তাৰ ঘোঁৰাটো য'ত বান্ধি থৈছিল তাত ঘোঁৰাটোৰ মুখৰ আগৰ ঘাঁহবোৰৰ ভিতৰত ৰূপ 10 টকা সুমাই থৈ গুচি আহি আকৌ শুই থাকিলহি। ৰাতি ভালকৈ পোৱালত গৃহস্থ শুই উঠিলত আলহী বামুণেও উঠি লৰালৰিকৈ গৃহস্থক দেখুৱাই ঘোঁৰাটোৰ মুখৰ আগৰ ঘাঁহবোৰ জোকাৰি ৰূপ 10 টকা উলিয়ালে। গৃহস্থই দেখি আচৰিত মানি কি কথা কি ব্যৱস্থা তাক সুধিলত সি ক'লে, এই ঘোঁৰাটোৰ খাবলৈ বাকী থকা ঘাঁহবোৰৰ পৰা নিতৌ ৰাতিপুৱা 10টাকৈ ৰূপ পাওঁ আৰু তাৰেই মই প্ৰতিপালিত হওঁ। বামুণৰ কথা শুনি গৃহস্থৰ লোভ লাগিল। সি ঘোঁৰাটো বামুণৰ পৰা কিনি ল'বলৈ বৰকৈ খতবানকৈ ধৰিলে। দৰদস্তুৰ কৰি সি 600 টকা ৰূপত বামুণৰ পৰা ঘোঁৰাটো কিনি ল'বলৈ ওলাল। বামুণে প্ৰথমতে নিদিওঁ নথওঁকৈ শেষত ক'লে, বাৰু আৰু আঢ়ৈ কুৰি অৰ্থাৎ 650 টকা দিয়া আৰু মই ঘৰলৈ যাবলৈ তোমাৰ ঘোঁৰাটো দিয়া। তুমি নেৰা যেতিয়া মোৰ ঘোঁৰাটো লোৱা। গৃহস্থই তাতে মান্তি হৈ 650 টকা আৰু নিজৰ ঘোঁৰাটো বামুণক দি বামুণৰ ঘোঁৰাটো ল'লে আৰু বামুণে লৰালৰিকৈ টোপোলা বান্ধি ৰূপগাল লৈ গৃহস্থই দিয়া সেই ন ঘোঁৰাত উঠি গুচি আহিল। আগেয়ে যি বাটেদি বামুণ গৈছিল সেই বাটেদিয়েই উভতি আহোঁতে সি সেই গছৰ তলত মিঠৈৰ দোকানীয়ে তেতিয়ালৈকে সেই গাহৰিৰ নেজত ধৰি ঘূৰি থকা দেখিলে। বামুণক দেখি মাত লগালে, মোক ভাল ঠগি গলা হে? বামুণে উত্তৰ দিলে, ককাই, মই তোমাক ঠগোৱা নাই। তুমি মোৰ কথা শুনি যদি লেখি লেখি 100 পাক গাহৰিটোক ঘূৰোৱা তেন্তে দেখিবা নিশ্চয় 100 টকা ৰূপ পাবা। বামুণে দেখিছিল যে গাহৰিটো ঘূৰি ঘূৰি লাহে লাহে দুৰ্বল হৈ আহিছে আৰু 100 পাক ঘূৰিলেই সি পৰি মৰিব। সেই দেখি সি সেই কথা কৈছিল। বামুণ এইদৰে মিঠৈৰ দোকানীক কৈ ঘোঁৰা চিকুৰাই গুচি গ'ল। দোকানীয়ে অলপ উশাহ পাই ঘূৰাই থাকোঁতে অলপ পৰৰ পিছত গাহৰিটো পৰি মৰি থাকিল। তাৰপিছত দোকানীয়ে ৰক্ষা পৰিলোঁ বুলি ভাবি তাৰ ঘৰলৈ উভতি গুচি আহিল। বামুণে ঘৰ পাই বামুণীৰ হাতত টকাবোৰ পেলাই দি ক'লে, হে এইবোৰ ৰূপ। ৰূপবোৰ দেখি বামুণীৰ মহা আনন্দ মিলিল।